অসম চৰকাৰে নবম শ্ৰেণীত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এখন চাইকেল দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। সৰ্বমুঠ এই বছৰটোত আমি 3,69,000 বাইচাইকেল আমি বিতৰণ কৰিম আৰু ইয়াৰ কাৰণে চাইকেলসমূহ আহি অসম পাইছেহি। বিভিন্ন জিলাত বিভিন্ন স্থানত চাইকেলসমূহৰ এছেম্বলিং চলি আছে, কাৰণ এইবিলাক বিভিন্ন পাৰ্টছত বিভক্ত হৈ আহে আৰু এই ছেপ্টেম্বৰ মাহৰ শেষৰ ফালে নহ'লে অক্টোবৰৰ আগতে আমি চাইকেলসমূহৰ বিতৰণ কাৰ্যসূচী আমি আৰম্ভ কৰিম। আমাৰ বিভিন্ন জৰীপথ, আমাৰ গাঁও, আমাৰ বিদ্যালয়সমূহ, যিহেতু মাধ্যমিক বিদ্যালয়সমূহ 5 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত আমি স্থাপন কৰোঁ, গতিকে ছাত্ৰ ছাত্ৰীসকলে 2-3 কিলোমিটাৰ পথ তেওঁলোকে অহা যোৱা কৰিব লাগে। এতেকে আমি তেওঁলোকৰ লগত ছাৰ্ভেও কৰিছিলোঁ, মাজত বিভিন্ন টি গাৰ্ডেন অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত যেতিয়া মাননীয় মুখ্যমন্ত্ৰী তেওঁ ভাৱৰ আদান প্ৰদান কৰিছিলে, 80% কৈছিল যে আমাক এখন চাইকেল লাগে। গতিকে এই 3,69,000 ছাত্ৰ চাইকেল আমি খুব সোনকালে বিতৰণ আৰম্ভ কৰি প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিন আৰু তেখেতৰ জন্মদিনত আমি সদায়ে উল্লেখনীয় কিবা এটা কৰোঁ। এই বছৰ আমি অসমত এই তেখেতৰ জন্মদিন 17 ছেপ্টেম্বৰত 1 কোটি গছপুলি ৰোপণেৰে এক বিশ্ব অভিলেখো কৰিব বিচাৰিছোঁ আৰু তেখেতলৈ আমি শ্ৰদ্ধাঞ্জলিও জনাব বিচাৰিছোঁ। একেটা সময়তে ক্লাইমেট চেঞ্জ সম্পৰ্কে অসমত এক সজাগতা আনিবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াক এক আন্দোলনলৈ, জন আন্দোলনলৈ ৰূপান্তৰ কৰাৰ কাৰণে আমি ইয়াক নাম দিছোঁ অমৃত বৃক্ষ আন্দোলন। আৰু অমৃত বৃক্ষ আন্দোলনত অংশগ্ৰহণ কৰাৰ কাৰণে আজি আমি সোণাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আহি মই এক বৃক্ষ ৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰোঁ আৰু শিক্ষক তথা শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ লগত কিছু মত বিনিময় কৰোঁ। বিদ্যালয়খন যথেষ্ট পুৰণি বিদ্যালয়, আন্তঃগাঁথনি একাংশ অতি উন্নত, একাংশ পুৰণি দহিক হৈ গৈছে। মই জনাবলৈ পাই সুখী হৈছোঁ যে কেন্দ্ৰীয় চৰকাৰৰ PM ডিভাইন নামৰ যি ফ্লেগশ্বিপ স্কীম, য'ত এক আদৰ্শ বিদ্যালয় নিৰ্মাণ কৰা হয়, আমি কামৰূপ মেট্ৰ' জিলাত 20খন বিদ্যালয়ত PM ডিভাইনৰ আঁচনিত অন্তৰ্ভুক্ত কৰিছোঁ। তাৰে এখন বিদ্যালয় হ'ল সোণাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়। ইতিমধ্যে PWD বিভাগে আহি জৰীপ কৰি গৈছে, খুব সোনকালে ইয়াৰ নিৰ্মাণ কাৰ্য, এটা নতুন বিল্ডিং, মানে আধুনিক সকলোখিনি সা সুবিধা থকা মডেল স্কুল বিল্ডিঙৰ নিৰ্মাণ কাৰ্যসূচী আৰম্ভ হ'ব। স্যার, ইয়াতে আমি